এতিয়া নতুনকৈ এটা ছেকেণ্ড ৱেভ বুলি আমি ক'ব পাৰোঁ, এনেকৈ কেছ আহিছে, ইমান ডাঙৰ নম্বৰ ক'ভিড কেছ অসমত না আহিব বুলি আমি আশা ৰাখিব পাৰোঁ। বাট এগেইন এনেকৈ হ'বৰ কাৰণে আমি সকলোৱে সদায় এলাৰ্ট ৰাখিব লাগে, সদায় আমি মাস্ক পেহনি পাব্লিক প্লেচত যাব লাগে, প্ৰটেক্টিভ আইটেমছো আহি পাইছে, ওৱান অফ দেম ইজ ভেকচিনেশ্যন। আজিৰ দিনত অসমত আমি এপ্ৰক্সিমেটলি 10 লাখ মানুহৰ ভেকচিনেশ্যনৰ কথা আহি আছে। তাৰ মাজতে যদি আমি এডভাৰ্ছ ইভেণ্টছ বুলি যদি ক'ব লাগে, 100ৰো তলত আছে। তাৰ মানে 10 লাখ মানুহৰ কৰাৰ পিছতো আমাৰ এডভাৰ্ছ ইভেণ্টছ ইমান কম। তো মই নেচাৰেলি এই ৰিকুৱেষ্ট কৰিব বিচাৰোঁ কি গাঁও অঞ্চলে হওক বা আৰ্বান এৰিয়াই হওক, আপোনাৰ ঘৰৰ ওচৰতে যিকোনো গভৰ্ণমেণ্ট হস্পিটেল বা প্ৰাইভেট হস্পিটেল আছে, তাতে ভেকচিনেশ্যনৰ ফেচিলিটি আছে। যিমান মানুহে আগতে 45 ইয়াৰ প্লাছ কমৰবিডিটি, মানে কোনোবা হাইপাৰটেনশ্যন বা ডায়েবেটিছ বা কাৰ্ডিয়াক ডিজিজৰ কথা আছিলে, এতিয়া এপ্ৰিল 1 তাৰিখৰ পৰা, আগামী 2-3 দিনত এই হৈ যাব, এপ্ৰিল 1 তাৰিখৰ পৰা যিকোনো মানুহৰ 45 ইয়াৰ প্লাছ আছে, তেওঁৰ ভেকচিনেশ্যন তাতে যাই ল'ব পাৰে। তেওঁ যদি বিচাৰে ঘৰৰ পৰা কোৱিন পৰ্টেলত যায়, তাতে তেওঁৰ নাম, ফোন নম্বৰ আৰু ID কাৰ্ড এণ্ট্ৰি কৰিব পাৰে। যদি এনেকৈ কৰিবৰ কাৰণে তেওঁৰ কোনোবা অসুবিধা আছে, তেওঁ ডাইৰেক্টলি ৱাক ইন হিচাপত কোনো গভৰ্ণমেণ্ট হস্পিটেল বা প্ৰাইভেট হস্পিটেল য'ত ভেকচিনেশ্যন আছে তাতে যদি যাব পাৰে, তাতেও তেওঁৰ ভেকচিনেশ্যন হৈ যাব। মই অসমৰ সকলো জনগাঁৱৰ এই ৰিকুৱেষ্ট কৰিব বিচাৰোঁ কি উই শ্বুড এবছলিউটলি ইউটিলাইজ দিছ অপৰ্চুনিটি কি তেওঁ নিজৰ ভেকচিনেশ্যন কৰাই ল'ব। আৰু ইয়াতে এটা ক'ভিড ভেকচিনেশ্যন লৈ লাভ নাই, 2টা ড'জ ল'ব লাগে। আৰু এই 2টা ড'জ ল'বৰ টাইমত আগতে 1 মাহ, মানে 28 ডেইজৰ গেপৰ কথা আছিলে, এতিয়া কোভিশ্বিল্ড ভেকচিন লোৱাৰ টাইমত আমি 6-8 উইকছ গেপৰ পিছত, মানে প্ৰথম ড'জ লোৱাৰ পিছত মিনিমাম 6-8 উইক গেপত যদি আমি ভেকচিন ল'ম, তাৰপিছত তেওঁৰ ইমিউনিটি ভালকৈ হোৱাৰ কথা আছে। তো এতিয়া যদি আমি ফাৰ্ষ্ট ড'জ ল'ম মাৰ্চ মাহত বা এপ্ৰিল মাহত, ছেকেণ্ড ড'জ আহিব আকৌ মে মাহত বা জুন মাহত, তো তেতিয়ালৈ আমি নিজৰ প্ৰটেকশ্যন কৰি থাকিব লাগে। বাট ভেকচিনেশ্যন উইল অলছো হেল্প আছ এ লট। যদি আমি গোটেইখিনি ভাৰতবৰ্ষৰ কথা চাম, লাষ্ট 10 ডেইজ ভাৰতবৰ্ষত একচুৱেলি দ্য নম্বৰ অফ ক'ভিড কেচেছ হেভ ইনক্ৰিজড ট্ৰেমেণ্ডাছলি, মানে বেছিকৈ বঢ়ি আছে। মাৰ্চ ফাৰ্ষ্ট সপ্তাহতে য'ত আমাৰ 20,000-25,000ৰো তলত কেছ আছিলে, কালি যদি আমি চাম 50,000 ক্ৰছ কৰি গৈছে। তো দেৰ ইজ এ শ্বাৰ্প ইনক্ৰিজ। কিন্তু এই হিচাপত যদি আমি চাম, অসমত এতিয়াও পাৰ ডে কেছ, মানে প্ৰতিদিন আমাৰ কেছ 30-40 হিচাপত আছে। কালি 40 কেছ আছিলে, পৰহি দিন 41 আছিলে, একদিন আগতে 52 আছিলে, তাৰ আগতে 33 আছিলে, তাৰ আগতে এগেইন 33, 30, 20। তো অসমত এতিয়াও নম্বৰ অফ কেছেছ 2-ডিজিট ফিগাৰতে আছে। কিন্তু যদি আমি চাম ভাৰতবৰ্ষৰ বিভিন্ন জেগাতে যেনেধৰণে কেছ হৈ আছে, অসমতো ইন ফিউচাৰ, এতিয়া আমি যদি কেছ নাই, তেতিয়াও ইন ফিউচাৰত কেছ আহিবৰ কাৰণে চান্সেছ আছে। আগতো আমাৰ এক্সপিৰিয়েঞ্চ এনেকৈ কি ভাৰতবৰ্ষৰ তুলনাতে আমাৰ কেছেছ এপ্ৰক্সিমেটলি 1-1.5 মাহ ডিলে কৰি আহিছে। কিন্তু এট দ্য ছেইম টাইম আমি এইও ক'ব নোৱাৰোঁ কি ইমিডিয়েটলি যেনেকৈ ভাৰতবৰ্ষত কেছ বঢ়িছে, ইমিডিয়েটলি অসমত কেছ বঢ়িব বুলি আমি ক'ব নোৱাৰোঁ। ইট উইল ডিপেণ্ড আপন, সঁচাকৈ আমি যদি ক'ম, আমি যেনে কি ধৰণে আমি আমাৰ প্ৰটেক্টিভ ষ্টেপছ লৈ আছোঁ, যদি সকলোৱে মাস্ক পেহনি থাকে, সকলোৱে হেণ্ড চেনিটাইজেশ্যন মেইনটেইন কৰে,